কাজিৰঙাত হাতী নহব। কাজিৰঙাত পদুম ফুলাবলৈ বদ্ধপৰিকৰ বিজেপি। কাজিৰঙাক লৈ অগপৰে কম্প্ৰমাইজ কৰিব বিচৰা নাই বিজেপিয়ে। কংগ্ৰেছৰ অন্যতম দুৰ্গ কলিয়াবৰ অৰ্থাৎ প্ৰস্তাৱিত কাজিৰঙাত এইবাৰ বিগ ব্ৰাদাৰ বিজেপিয়ে প্ৰক্ষেপ কৰিব নিজা প্ৰাৰ্থী। যোৱাটো লোকসভা নিৰ্বাচনত অগপ প্ৰাৰ্থী মণিমাধৱ মহন্ত গৌৰৱ গগৈৰ হাতত পৰাজিত হৈছিল। এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণত প্ৰস্তাৱিত কাজিৰঙা অনুকূলে আহিব বিজেপিৰ, যাৰ পৰিপ্ৰেক্ষিতত সমষ্টিটোৰ অন্তৰ্গত দুজনকৈ অগপ মন্ত্ৰী অতুল বৰা, কেশৱ মহন্তই সমষ্টিটো বিচাৰি বিজেপিৰ ওপৰত চাপ সৃষ্টি কৰিছে যদিও আকৰ গোজ বিজেপি নেতৃত্ব। বৃহস্পতিবাৰে এই বিস্তাৰকৰ বৈঠকতো প্ৰস্তাৱিত কাজিৰঙাক লৈ অগপৰে কম্প্ৰমাইজ নকৰাৰ কথাই স্থান পাইছে। আগন্তুক দিনত সমষ্টিটোৰ সাংগঠনিক কাম কাজ কি হ'ব সেই লৈও ৰূপৰেখা প্ৰস্তুত কৰিছে বৈঠকখনত। কলিয়াবৰত জয়ৰ সোৱাদ লাগে বিজেপিক। আগন্তুক যি লোকসভা নিৰ্বাচন হ'ব, নিৰ্বাচনৰ লক্ষ্য ৰাখি ইয়াত সংগঠন অধিক বৃদ্ধি কৰাৰ নিমিত্তে, লগতে নেক্সট যি ইলেকশ্যন আছে এই ইলেকশ্যন যে কলিয়াবৰত আমাৰ বিজয় পায় নিশ্চিত বিজয়ৰ কাৰণে লক্ষ্য ৰাখি ইয়াত কাৰ্যক্ৰম পাতল লোৱাৰ নিমিত্তে আজি সভা অনুষ্ঠিত কৰা হৈছে। বুথ স্তৰত, ইষ্টাপমুখ স্তৰত, মণ্ডল স্তৰত, সাউতি কেন্দ্ৰ স্তৰত, জিলা স্তৰত যিখিনি কৰিব লাগে গোটেইখিনি কথা ইয়াত আমি চৰ্চা কৰিছোঁ। আনহাতে এই সমষ্টিটোত বিজেপিয়ে প্ৰাৰ্থী দিলে কাক দিব সেই লৈও বিজেপিৰ ভিতৰ চৰাত অব্যাহত আছে চৰ্চা। প্ৰাৰ্থিত প্ৰত্যাশীৰ দৌৰত আছে বিজেপিৰ সাধাৰণ সম্পাদক দীপ্লু ৰঞ্জন শৰ্মা। সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী হিচাপে মন্ত্ৰী অজন্তা নেওগ, বিধায়ক মৃণাল শইকীয়াৰ নামো মাজে মাজে আহিছে চৰ্চালৈ। সমষ্টিটোত অগপতকৈ সাংগঠনিক দিশত বিজেপি অধিক শক্তিশালী বুলি যুক্তি দি অগপক বিগ ব্ৰাদাৰ বিজেপিয়ে এইবাৰ সমষ্টিটো এৰি নিদিয়াই এক প্ৰকাৰ নিশ্চিত। সামগুৰিৰ পৰা হেমন্ত দাসৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।